हेलो गाइस, मैं लिपि और मोर चेनेल अहोमर जियोरी लिपि लाइफस्टाइल ले आपनालोक सकलोके स्वागतम जनाइछो। बहुत दिनर मूरत आहिछो, किसुमान कामर व्यस्ततार बाबे भिडिओ करिब पारा नासिलु। सो आजि आपनालोकर कारणे आको आहिछो। बहुते सुधि आसिले आपनि बहुत दिन कोनो भिडिओ दिया नाइ। सो मैं दिन बोली कैसा अलग व्यस्त थे अपना ऊरते आको आज मैं मोर भिडिओ जिस मेकअप कर भल पाए बट इमान नाजाने मेकअपर विषय मेकअप कर नाजाने और मेकअपर ऊपर इमान प्रफेशनल प्रडक्ट यूज निबिचार। सो सेइसकलर बाबे आजि मोर भिडिओटो जुन सकले प्रफेशनेल प्रडक्ट यूज नकराको एटा पार्टीत किदरे मेकअप करि जाबो पारे देखिबोले प्रफेशनेल लागे मेकअपटो तेनलोकर कारणे आजि एटु भिडिओ। सो भिडिओटो स्टार्ट करा आगते जुन सकले मोर भिडिओ इतियालके सुवा नाय बा मोर चेनेल सबस्क्राइब करा नाय तेनलोके मोर चेनेलटो सबस्क्राइब करि दिबो आरु जदि भिडिओटो भाल पाय देन एटा लाइक करि दिबो। लगते कमेंट सेक्शन आपनलोके कमेंट करिब पारे केनेकुवा पाइसे आरु कि आपनलोके मोर परा साबो बिचारे जेहेतु लाइफस्टाइल अकल मेकअपे नहय विभिन्न धरणर मोर आगर भिडिओ ऊपर मैं आपनलोकक दिसु। सो आपनलोके कि साबो बिचारे मोक आपनलोके कमेंट बक्सत दिब पारे। सो आहक भिडिओटो स्टार्ट करू। भिडिओटो स्टार्ट करिब उलाइसु जेहेतु पार्टी मेकअप। सो मैं आगते कैसा जो बहुते हेवी मेकअप कर भल नपाय प्रफेशनेल प्रडक्ट यूज नक सिम्पल पार्टी मेकअप है पे मेकअप कर सकोरे भल पाए। सो लेडीज विशेषक मेकअपर प्रति दुर्बलता तो थके कि इमान प्रफेशनेल प्रडक्ट यूज नक कारण आज मैं मेकअप तो कर देखो। सो फर्स्ट आम फाउंडेशन आपनलोके जुन्तु फाउंडेशन यूज करे हेटुए लब पारे। मैं जिहेतु मैक लैछो देन मैक तो मैं यूज करिम आपनलोके जुन्तु यूज करे हेटुए लब पारे। फर्स्ट मैं फाउंडेशन तो यूज करिम। सो मैं एटा ब्लेंडर दिम मैं फाउंडेशन तो पूरा ब्लेंड कर दिम ब्लेंडर दी। ब्लेंड कर ऊपर गोटे मेकअप तो डिपेंड कर किमान देरी लगे लास्टिंग करिबो। सो भालदरे ब्लेंड करिबो। फाउंडेशन तो कम्प्लीट हूल मोर लगवा इतना मैं कम्पैक्ट पाउडर लगाम। सो मैं यूज करिछो कलर बक्सर ओरिफ्लेम है फेस पाउडर। सो ये मैं यूज कर जो कम्पैक्ट यूज कर सीटे यूज पे जैसे आम फाउंडेशन तो भल्ड बहि जाए जीतु गरम दिन जो मेकअप तो उठी ना फाउंडेशन उठी ना तार कारण कम्पैक्ट पाउडर तो खूब जरूरी। कम्पैक्ट पाउडर तो लगवा पिसोट मोर कम्प्लीट हो गल। इतना मैं आईब्रो तो आकिम। सो बहुते आईब्रो पेंसिल बा जेल यूज नक एक्सट्रा यू कारण पार्चेस निबिचार। सो अपना कि आई शेडते थके मैं इन आई शेडर प्लेट लैसो इतने ब्राउन कलर तो थके ब्लैक थके जो कलर आपनलोर आईब्रो कलर नेचुरल कलर सीटर मिले अपने आईब्रोडल कर। सो मैं ये अपना देख त
ধুনিয়াকে একটা আইব্রো শেপ দিব। এইদরে আইব্রো শেপ দিব। সো আইব্রো শেপ হয়ে গেল দিয়া। সো এটা মই আইশ্যাডোটো করি, তার কারণে মই এখন আইশ্যাডো প্লেট লৈছো হুদা বিউটির। ফার্স্ট মই যেহেতু পার্টি মেকআপ অলরেডি মই গোল্ডর ব্লাউজ এটা পিন্ধিছো, সো মই অকন গোল্ডেন লুকসটো আনিবলৈ চেষ্টা করি। সো মই ইয়ার এই গোল্ড কালারটি ইউজ করি। সাব পারে গোল্ড কালার ইউজ করেছো। ভালকে যাতে ব্লেন্ড হয় আইশ্যাডোটো সেটা সদায় মনত রাখব। এইদরে গোল্ডটো লগাই ললো মই। গোল্ডটো লগোৱার পিছত এটা গোল্ডটো লগোৱার পিছত আমি অলপ ব্রাউন ব্রাউন দিব পাৰে, পিঙ্ক দিব পাৰে, নিজৰ কথা। সো মই অলপ পিঙ্ক ইউজ কৰিছো, পিঙ্ক আইশ্যাডো মই ইউজ কৰিছো। তারপর আমি কর্নারত অলপ, যেহেতু মোর ব্ল্যাক শাড়ি পিঁধিছো, সো অলপ কর্নারত আমি ব্ল্যাক এইদরে ব্লেন্ড করে দিব পারো। এইদরে দিলে হাইলাইট হয়ে যাব আপনার। দেখিছে এইদরে এইদরে আমার আইশ্যাডোটো কমপ্লিট হয়ে গেল। আইশ্যাডোটোর পিছন মই আইলাইনার লগাম ল্যাকমি, মই এইটাই ইউজ করে বেশিক ভাল পাও। সো মই এইটাই লগাম, আপনাদের যোনটো আইলাইনার লগাই ভাল পায় সেইটো আইলাইনারে লগাব পারে আপনাদের। সো মই ল্যাকমি ইউজ করে ভাল পাও, সো মই এইটো লগাই আপনাদের দেখাই আছো। সিম্পল নর্মেলি আমি আঁকিম। এইদরে আমি আইলাইনারটো আইলাইনারটোর পিছত আমি মাস্কারা ইউজ করিম, শুকাব দিব অলপ। আইলাইনারটো শুকার পিছত মাস্কারা ইউজ করিম। সো মই মেবলিনের এটা মাস্কারা ইউজ করিম। আপনাদের মাস্কারা সলনি যদি ফলস হাইলাইটস লগাব বিচার দেন লগাব পারে, অপশনেল হয়তো। মই
মাস্কারটো ইউজ কৰি বেছি ভাল পাওঁ সো মাস্কারটো মই লগাই ললো এতিয়া আমি মাস্কারৰ লগাব সম আই মেকআপটো কমপ্লিট হৈ গ'ল আই মেকআপৰ পিছত মই ব্লাশৰ ইউজ কৰিম সো মই সুইস বিউটি লৈছো সুইস বিউটি আপোনালোকে যোনটো লব বিচাৰি লব পাৰে মই অলপ পিংক পিংক কালৰ লৈছো সো ব্লাশৰ ইউজ কৰাৰ পিছত মই হাইলাইট ইউজ কৰিম সো হাইলাইটৰ কাৰণে মই গ্লো এণ্ড গ্ল'ৰ লৈছোঁ সো মই বেছিকৈ গল্ডেনটো প্ৰিফাৰ কৰোঁ সো মই গল্ডেন হাইলাইটাৰ দি হাইলাইট কৰিম গোল্ড লব পাৰে সিলভাৰো লব পাৰে বিভিন্ন ধৰণৰ হাইলাইটাৰ পায় সো এইদৰে হাইলাইটাৰ ইউজ কৰিব পাৰে সো হাইলাইটাৰ ইউজ কৰা এতিয়া আমাৰ লাষ্ট ষ্টেপটো হ'ব লিপষ্টিক সো তাৰ কাৰণে মই মেড মি এটা লিপষ্টিক ইউজ কৰিম আপোনালোকে যিহৰ কৰে আজি মই ইমান প্ৰফেচনেল প্ৰডাক্ট ইউজ কৰি দেখুওৱা নাই কাৰণ চবৰ কাৰণে এইটো সম্ভৱ নহয় প্ৰফেচনেল মেকআপৰ বস্তুবোৰ লোৱা চ' মই আজি একদম চিম্পল চবে ইউজ কৰিব পৰা মেকআপৰ বস্তুখিনিয়ে আপোনালোকক মেকআপ কৰি দেখুৱাইছোঁ চ' এতিয়া মই লিপষ্টিকটো লগাম লিপষ্টিকটো লগোৱা হ'ল বেছিকৈ মই মেট টাইপৰ লিপষ্টিকটো বেছিকৈ ইউজ কৰোঁ যিহেতু গৰম দিন চ' মেটটো ইউজ কৰি মই ভাল পাওঁ চ' মই মেট ইউজ কৰিছোঁ আপোনালোকে বেলেগো ইউজ কৰিব পাৰে নিজৰ নিজৰ পচন্দৰ ওপৰত কথা চ' মোৰ মেকআপটো কমপ্লিট হৈ গ'ল মেকআপটো মোৰ কমপ্লিট হৈ গ'ল যিহেতু পাৰ্টি মেকআপ মই বেছি হেভিও কৰা নাই কাৰণ চবেই হেভি মেকআপ ভাল নাপায় চ' একদম চিম্পলত এটা পাৰ্টি মেকআপ কৰিছোঁ আৰু ইমান প্ৰফেচনেল প্ৰডাক্টো ইউজ কৰা নাই কাৰণ চবৰ কাৰণে সম্ভৱ নহয় গতিকে এনেকৈ এটা মেকআপ লুক মই ক্ৰিয়েট কৰিলোঁ পাৰ্টি মেকআপ লুক এটা চ' আপোনালোকে অকণ চাব পাৰে এইদৰে আপোনালোকে চিম্পল পাৰ্টি মেকআপ এটা কৰি ওলাই যাব পাৰে খুব চিম্পল যদিও গৰ্জিয়াছ লাগে চ' এইদৰে আপোনালোকে মেকআপ কৰে